হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকক আজি দেখুৱাবলৈ লৈছোঁ এটা অৰ্কিড। এইটো সৰু মিনিয়েচাৰ অৰ্কিড। ডেনড্ৰবিয়াম হয়। ডেনড্ৰবিয়াম আগতে চাগে এদিন আপোনালোকক দেখুৱাইছিলোঁ। ডেনড্ৰবিয়াম হাইমেনেন্থাম বুলি কয়। এয়া চাওক, সৰু কিন্তু বহুত ধুনীয়া লাগে। ফুলটো বগা ৰঙৰ ফুলে, কিন্তু সৰু হ'লেও মোক বহুত ভাল লাগে। আজিকালি মোৰ একচুৱেলি ক'বলৈ গ'লে সৰুবিলাকে বেছি ভাল লগা হ'ল। এইটো প্ৰায় ইয়াৰ নেটিভ হৈছে থাইলেণ্ড, ম্যানমাৰ, বাংলাদেশ, আমাৰ অসমতো পাই চাগে। এনে গুগলত দেখা যায়, কিন্তু মই আজিলৈকে তেনেকৈ পোৱা নাই। এইটো মই একচুৱেলি কিনিছিলোঁ তামিলনাডুৰ পৰা। এটা এই ফেচবুক গ্ৰুপত পাইছিলোঁ, যেতিয়া মই লৈছিলোঁ 1200 টকামান দি লৈছিলোঁ। তাৰ ভিতৰত বহুখিনি মৰি আহিছিলে, ইয়াত আৰু আছিলে, সেইখিনি গোটেইখিনি মৰি গৈছিলে। এইবিলাক আছে এতিয়াও। তাৰপিছত বাকীখিনি ভালকৈ ৰাখিছোঁ, এতিয়া ধুনীয়া হ'ল সেইখিনি। আকৌ নতুনকৈ এতিয়া কি কয়, নতুনকৈ পোখা ওলাইছে বা এইবিলাক নতুনকৈ শ্বুট ওলাব ধৰিছে। এইটো ডেনড্ৰবিয়াম জেনকেঞ্চিৰ নিচিনাই, কিন্তু গছটো অলপ বেলেগ ইয়াৰ, বা ফুলটোও বেলেগ। ফুলটো প্ৰায় জেনকেঞ্চি সমানে ফুল ফুলে, কিন্তু বগা ৰঙৰ ফুলে। জেনকেঞ্চিটো যেনেকৈ হালধীয়া ফুলে, এইটো বগা ফুলে। ইয়াক আপোনালোকে কেনেকৈ ৰাখিব লাগে, বা কিছুমানৰ আছেও চাগে, মই গম নাপাওঁ, থাকিব পাৰে আপোনালোকৰ। কিন্তু মই কেনেকৈ ৰাখিছোঁ সেই বিষয়ে আপোনালোকক কওঁ। ইয়াত মোৰ যেতিয়া যেনেকৈ ৰুই দিয়াছিলে তেনেকৈ আছে, খালি জাষ্ট ইয়াৰ যিখিনি পুৰণি বা যিখিনি লেৰেলি যোৱা আছিলে, এইখিনি এনেকৈ মই ইয়াৰ পৰা আঁতৰাই দিছিলোঁ। ইয়াক মই এনেকৈ, এইটো মাল্টিফ্ল'ৰ আছে, তাতে এনেকৈ ওলমাই দি থৈছোঁ, তেনেকৈ থাকি যাব। পানী মই বহুত দিন হ'ল পানী নিদিয়া। ইয়াত যিটো বৰষুণ দিয়ে আছে দৈনিক, গতিকে পানী দিয়াৰ কোনো প্ৰয়োজন হোৱা নাই মোৰ। আপোনালোকৰ যদি বৰষুণ দি আছে, পানী দিয়াৰ ইমান এটা প্ৰয়োজন নাই। বৰষুণ পোৱাকৈ ৰাখিলে হ'ল, তেতিয়াহ'লে একো আপোনাৰ অসুবিধা নহয়। তেনেকৈ ধুনীয়াকৈ থাকি যায়। এতিয়া ইয়াৰ কেয়াৰ কেনেকৈ, আপোনালোকে কেনেকুৱা ঠাইত ৰাখিব ইয়াক, সেইটো বিষয়ে কওঁ। আপোনালোকে বিশেষকৈ ঠাণ্ডা ঠাইত ৰাখিব লাগে। ঠাণ্ডা মানে ঠিক একেবাৰে ঠাণ্ডা তেনেকুৱাও নহয়। ইয়াক বৰষুণ পোৱাকৈ ৰাখিব লাগে। আৰু লগতে এনেকুৱা ঠাইত ৰাখিব, গছৰ তলত, নহ'লে আপোনালোকৰ বাৰান্দাত ৰাখিব পাৰে, বা কিহত ৰাখিব পাৰে, কি কয় এইটো, আপোনাৰ বেলকনিত। কিন্তু এনেকুৱা নহয় যে আপোনালোকৰ বহুত বেছি গৰম পায়, তেনেকুৱা নহয়। বহুত বেছি গৰম পালে এইবিলাক পাতবিলাক আৰু জ্বলি পাত সৰি যাব পাৰে। আৰু নহ'লে আপোনাৰ যদি সৰুকৈ হ'লেও যদি আপোনালোকৰ গ্ৰীণ হাউচ বা সেই শ্বেড হাউচ আছে, তেতিয়াহ'লে আপুনি শ্বেড হাউচত ৰাখিলে আৰু বেছি ভাল হ'ব। এইবিলাক ইয়াত নাৰিকলৰ বাকলিৰ লগত বান্ধি দিয়াৰ কাৰণে ইয়াত মছ দিছে, আৰু এইবিলাকৰ কাৰণে এইবিলাক নতুন কিবা এইবিলাক চাৰ্কাছ বা জংঘল সেইবিলাক গজিছে, সেইবিলাক আঁতৰাই দিলে হ'ল। বাকী এয়া ধুনীয়া হৈ আছে। এইখন ষ্টিকাৰ লগাই দিয়াই আছে, যিটো কোম্পানীৰ পৰা মোক যিখন ফাৰ্মৰ পৰা মোক পঠাইছিলে অৰ্কিড। চাগে গুণা অৰ্কিড হ'ব পাৰে। দামটো অলপ বেছি লয়, কিন্তু বস্তু ভাল দিয়ে। এয়াই আপোনালোকক দেখুৱালোঁ যে আৰু আপোনালোকেও এনেকৈ ৰাখিব পাৰে সৰু সুৰা অৰ্কিডবিলাক। ভাল লাগে কিবা এটা সৰুকৈ ফুলিলেও। ইয়াৰ পাতখনো বহুত ডাঠ হয় পাতবিলাক ইয়াৰ। জেনেৰেলি অৰ্কিডবিলাকৰ প্ৰায়বিলাকৰ অৰ্কিডৰে পাতবিলাক অলপ ডাঠে হয়, বেছি ডাঠ থাকে। ইয়াৰ বহুতেই বালুফাইলাম বুলিও ভাবে, কিন্তু ইয়াৰ বালুফাইলাম নহয়, এইটো ডেনড্ৰবিয়ামে হয়। আপোনাক মই কেতিয়াবা কম ডেনড্ৰবিয়াম আৰু বালুফাইলামৰ মাজত ডিফাৰেঞ্চ কি আছে, হাউ টু ডিফাৰেঞ্চিয়েট বালুফাইলাম এণ্ড ডেনড্ৰবিয়াম। তেনেকৈ সৰু ডেনড্ৰবিয়াম বহুত পোৱা যায়, যেনেকৈ ডেনড্ৰবিয়াম পৰফাইৰিছিলাম। ডেনড্ৰবিয়াম পৰফাইৰিছিলামটো আমাৰ অসমত পায় বুলি গুগলত আছে, কিন্তু সেইটো আমাৰ অসমত নহয় বুলি ক'ব পাৰি। চাগে মিছ আইডেণ্টিফাই হ'ব পাৰে, গম নাপাওঁ সেইটো কথা। সেইটো নেপাল বা ভূটানৰ সেইবিলাক ওখ পাহাৰত হয়, বহু হাই এল্টিটিউড, মোটামুটি মিনিমাম 1000 ফিট চি লেভেলৰ ওপৰত হয়। গতিকে সেইবিলাক বস্তু নোলোৱাটোৱে ভাল। মই আনিছোঁ, কিন্তু নিজিলে।
গতিকে এইখিনি আজি ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব। আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে ইনবক্সত কমেণ্ট কৰি জনাব। বাই বাই।